পুরনি গুদামৰ ৰংদাৰ সুকত দুৰ্নীতি নিবাৰকৰ অভিযান নবজ্যোতি ভূঞাৰ বাসগৃহটোৰে নিখা চলিল অভিযান 10000 টকা উৎকোচ লৈ কুম্বাৰে গ্ৰেপ্তাৰ হৈছিল নবজ্যোতি নগাঁও জুতিয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ৰ নিম্নবৰ্গ সহায়ক আছিল নবজ্যোতি ধৃত নবজ্যোতি গৃহৰ পৰা উদ্ধাৰ কৰিছে খুচুৰা পইচা সহ মুঠ 45 টকা আনে খবৰ আমি জনাইছো যেহেতু নবজ্যোতি ভূঞাক গ্ৰেপ্তাৰ কৰিছিল উৎকোচ লোৱাৰ অপৰাধত গ্ৰেপ্তাৰ কৰিছিল নবজ্যোতি ভূঞাক আৰু তাৰ পাছত নবজ্যোতি ভূঞাৰ বাসগৃহত নিশাৰ ভাগত অভিযান চলাইছিল আৰু অভিযান চলোৱাত ইতিমধ্যে 45 টকা তেওঁৰ বাসগৃহৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে নগাঁও স্বাস্থ্য সঞ্চালক কাৰ্যালয়ৰ নিম্নবৰ্গৰ সহায়ক আছিলে নবজ্যোতি ভূঞা ধৃত নবজ্যোতিৰ গৃহত উদ্ধাৰ কৰা হৈছে 45 টকা আৰু সোমবাৰে গ্ৰেপ্তাৰ হৈছিল নবজ্যোতি ভূঞা নবজ্যোতি ভূঞাই উৎকোচ লৈছিল আৰু উৎকোচ লোৱাৰ সময়ছোৱাতে গ্ৰেপ্তাৰ কৰিছিল দুৰ্নীতি নিবাৰকে নবজ্যোতি ভূঞা